পূজা নলগা গুৱাহাটীৰ এটা অঞ্চল। এবাৰ ম্লান পৰিব দুৰ্গা পূজাৰ উৎসাহ। মাজত মাত্ৰ কেইটামান দিন, পুনৰ আহিল দুৰ্গা পূজা। আহিনৰ শাৰদীয় উৎসৱত এইবাৰ পিছে নাথাকিব পূৰ্বৰ সেই পূজাৰ মাদকতা, নাথাকিব আগৰ দৰে সেই দুৰ্গা পূজাৰ উৎসাহ উদ্দীপনা। থাকিব পূজাৰ মণ্ডপ, ঠা খাই নপৰিব ভক্ত দৰ্শনাৰ্থী। কাৰণ চাইকেল ফেক্টৰী কালাপহাৰ লাল গণেশৰ পৰা যৌতি কুচিলে নিৰ্মিত হৈ থকা উৰণে সেতুৰ বাবে এইবাৰ ইয়াত নাথাকিব দুৰ্গা পূজাৰ ৰং। প্ৰতি বছৰে ঢাক ঢোল শংখ উৰুলিৰ শব্দৰে দুৰ্গা পূজাৰ বতৰত জীপাল হৈ থকা অঞ্চলটোত এইবাৰ নাই দুৰ্গা পূজাৰ আগমনৰ বতৰা। এয়া ৰাজধানী চহৰৰ গুৱাহাটী মহানগৰীৰ একে আজাদ ৰোড। নিৰ্মীয়মান এইখন উৰণ সেতুৱে এইবাৰ কাঢ়ি নিছে সকলোৰে পূজা পূজা যেন লগা সেই উৎসাহ। কালাপাহাৰৰ পৰা ফটাশিল হৈ চাইকেল ফেক্টৰী, লাল গণেশৰ পৰা জ্যোতিকুচি লৈ চলিছে কাম কাজ, চলিছে উৰণ সেতু নিৰ্মাণৰ জোৰদাৰ প্ৰস্তুতি। পিছে বৃহত্তৰ অঞ্চলটোত নাই দুৰ্গা পূজা অহাৰ আগলি বতৰা। নিয়ম মাফিকভাৱে অনুষ্ঠুপীয়াকৈ এইবাৰ দুৰ্গা পূজা আয়োজনৰ যুঁজা চলিছে। আনবাৰ পূজা চাবলৈ গৈ পূজাৰ ফিলিং দিয়া বৃহত্তৰ অঞ্চলটোৰ আয়োজক কমিটিৰ বিষ্ণুপুৰ পূজাথলীত নাথাকিব পূৰ্বে থকা পূজা পূজা ফিলিং। মুনলাইট কালী মন্দিৰ পূজা বাকৰিত নাথাকিব পূৰ্বৰ উৎসাহ। ইউনাইটেড লাল গণেশ পূজা মণ্ডপত নাপাব আগৰ মাদকতা। কলনী বজাৰৰ পূজা মণ্ডপতো অনুষ্ঠুপীয়াকৈ হ'ব দুৰ্গা পূজা। নেতাজী পূজা, ভাস্কৰ নগৰ পূজাৰ উদযাপন সমিতিৰ একেই কথা। চমুহৈ পৰিব পাৱাৰ হাউচ পূজা, উদালবাকৰাৰ তৰুণ সংঘৰ পূজাথলী। ভক্ত দৰ্শকৰ সেৰেঙা উপস্থিতিত প্ৰায় সৰুবৰ 70-80খন দুৰ্গা পূজাৰ পেণ্ডেল এইবাৰ হৈ পৰিব সৰু আকাৰ। পূজা বুলি নাথাকিব কোনো বিশেষ আকৰ্ষণ। ট্ৰাফিকৰ পথ নিৰ্দেশনাৰ কঠোৰ ছিষ্টেমৰ আওতাত থাকিব যান বাহনৰ চলাচলৰ ব্যৱস্থা। ফ্লাইঅভাৰ নিৰ্মাণ প্ৰতিষ্ঠান BIPL পূজাৰ কেইদিন এৰি দিব কিছু পাক। হয়, মুঠতে এইবাৰ পূজাত এই অঞ্চলটোত থাকিব ভীষণ সমস্যা। গতিকে এইবাৰ পূৰ্বৰ দৰে লাল গণেশ, কালাপাহাৰ, ফটাশিল এলেকাত নপৰিব দুৰ্গা পূজাৰ সেই জাক জমকতা। গুৱাহাটীৰ পৰা দীপাংকৰ দাস, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।